এতিয়া সকলোফালে রাজনৈতিক এক বতাহ বলি আছে কিয়নো সম্মুখত 2024ৰ লোকসভা নিৰ্বাচন আৰু শোণিতপুৰ লোকসভা সমষ্টিত 19 এপ্ৰিলত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ত আৰু ইতিমধ্যে প্ৰতিটো দলেই কিন্তু নিৰ্বাচনী প্ৰচাৰ তুংগত কৰি তোলা পৰিলক্ষিত হৈছে আৰু শোণিতপুৰ লোকসভা সমষ্টিত যেতিয়া 9টা কৈ বিধান সমষ্টি আছে আৰু তাৰে 8টা বিজেপিৰ বিধায়ক আছে আৰু এটা মিত্ৰজোঁটৰ প্ৰাৰ্থী কব গলে 9টা সমষ্টিতে কিন্তু বিজেপিৰ দখলত বুলি কব লাগিব তার সমান্তরাল কই জি বিরোধী পার্টি কংগ্রেস বিপিএফ আর তার সমান্তরাল কই আম আদমি পার্টি এটা প্রতিটো দলের মাজত এটা নির্বাচনী প্রচার তুঙ্গত আর সাধারণ রাইজে আসলে কি কয় আর মই উপস্থিত আছো গহপুরের ডাঠকলাত আর এটা কথা উল্লেখ করব লাগিব যে শোণিতপুৰ লোকসভা সমষ্টিত আমি যদি চাও প্রায় 16 লাখত কও কিন্তু অধিক ভোটার রাইজ আছে আর বিশেষ কই জি প্রতিটো কিন্তু ধর্ম ভাষা নির্বিশেষে ইয়াত লোকসকলে বসবাস করে বিশেষ আদিবাসী যে সমাজ আছে বিশেষ অর্ধশতাধিক চাহ বাগান আছে তার সমান্তরালক মিচিং ভোটার রাইজ আছে গোর্খা ভোটার রাইজ আছে বড়ো ভোটার রাইজ আছে গতি এবার কেনকা হব প্রেক্ষাপট রাইজে কেনকা ধরনের প্রার্থীক অগ্রাধিকার দিব এই সকলবিল কথা পাতবলে আমি আহি উপস্থিত হয়েছি গহপুর ডাঠকলার সাপ্তাহিক বাজারত যেহেতু নির্বাচন নিচেই উচর পালেহি আর এটা সকলের মাজত ব্যস্ততা কি রাজনৈতিক দল কি রাজনৈতিক প্রার্থী কি সাধারণ জনতা সকলের মাজত কিন্তু রাজনৈতিক এটা সরব চর্চা চলিছে আপনার আসলে আইছো বজা করলে হয় বজা করল হয় লোকসভা নির্বাচন 19 এপ্রিলত অনুষ্ঠিত হব গতি আপনাদের শোণিতপুৰ লোকসভা সমষ্টিত কেনকা ধরনের প্রার্থী কেবা অগ্রাধিকার দিব আমি অগ্রাধিকার দিবলে ভাবিয়ে পোৱা নাই কারণ বিজেপি যিখান কৰিছে মাল মালর বৃদ্ধি হতাশ করে দিছে রাইজক আৰু অন্যান্য আঁচনিবোৰ দালালক লগাই পেলাই নিজে নিজে ঘৰতে লৈছে গতিকে আমি ভাবিছোঁ এবাৰ নতুন এটা বিচাৰিম আচলতে কোনবিলাক কামত আপোনালোক অসন্তুষ্ট হৈ আছে বিজেপিৰ আমাৰ যেনেকে আই আই ঘৰ দিছে আধা হোৱা হৈ আছে বৃদ্ধ পেঞ্চন দিয়া নাই অন্যান্য আৰু এইবোৰ যিবোৰ মাইকী মানুহৰ যি আঁচনি সেইবোৰ বিক্ৰী কৰিছে দালালে গতি আমি এইখানে বুঝি পাই যদি আপনাদের পায় অভিযোগ দিব লাগে বিভাগত অভিযোগ দিলেও বিভাগে কর্তৃপক্ষ নলয় আর কলেও কানসার নিদিয়ে গতি আমার তো উপায় নাই আমি বিকল্প ব্যবস্থা ভাবছি যে আমি অন্য পার্টির আকৌ ভোট দিম বলে ভাবিছি দল চাই ভোট দিব না প্রার্থী চাই ভোট আমি পার্টি চাই ভোট দিম দল চাই ভোট নিদি দল চাই ভোট নিদি নিশ্চয়কই হ্যাঁ দাদা এবার যেহেতু নির্বাচন পালেহিয়ে গম পাইছে আপনাদের গতি এবার কেনকা এখন সরকার হওয়া আপনাদের আশা করে আমার সরকার তো দেখাত এটা ভাল পাই আছো বিজেপি সরকারে আমি বিজেপি সরকারকে ভোট দিম কিন্তু এটা কথা ঘর পোয়া সকলে কিছুয়ে পাইছে কিছুয়ে পোয়া নাই সেইকাৰণে আমার দুঃখ পাই আছো হয়তো নির্ধারিত কর্মে চাব লাগে সরকার ফলপা আর সেইমতে দিব লাগিব এটা কংগ্রেসের দিনত যিসকলে পালে এটা এজিপি দিনতো সেইসকলেই পাইছে আপনার মতে যিগৰাকী প্রার্থীক আপনি ভোটদান করব তেওঁ কেনেকুৱা উন্নয়নমূলক কাম করাটো আপনি আশা করব আমার যিটো কৈছে আমি ভালে পাইছো আর কি দেখুৱাম সরকার নিজ ইচ্ছা মতে যিটো ভাল পায় রাইজে ভাল পোৱাটোৱে কৰিব লাগে অন্যটো আমি কি দেখুৱাম এনেদৰে আমি ডাঠকলা সাপ্তাহিক বজাৰৰ চুকে কোণে ঘূৰিছো আর রাইজের কথা পাতিছো নির্বাচনের বতৰ যেহেতু কিবা ক্রয় কৰিবলৈ আহিলে হয় যেহেতু নির্বাচন আহিছে গম পাইছে এটা সকলো ফালে নির্বাচনের আলোচনা গতি আপনাদের কেনকা ধরনের প্রার্থীক এবার অগ্রাধিকার দিব কেনকা ধরনের প্রার্থীক এবার আপনাদের বিচারিব এটা ভোটর বলে কলে সিধাই এনেকা কথা আহি পড়ে এটা বজারলে আহিলে আমার বস্তু যে জুই চাই দাম গতি সরকার প্রতি আমার ভাবি আহে যে এখন কি কৰিছে বস্তু যিকোনো বস্তু লবই নয় ইমান জুই চাই দাম এটা বিহু আহিলে আমার বস্তুবিল আমার হেয়ার লাগে সব বস্তু দামেই বেশি গতি কাক দিম আমি ভাবব লাগিব অলপ চিন্তনীয় কথা হয়ে পড়ল ডাইরেক্ট আমি আমুককে বলে কব নোৱা হলো আমি বিজেপিক যেহেতু 10 বছরে বহাই পেলে চালো গতি সিহঁতে রাইজক যিখিনি দিব লাগিছিল সুবিধা দিব পৰা নাই বিফল হৈছে গতি ভোট দিয়ার ক্ষেত্রে অকন চিন্তা কৰিবলগীয়া বিষয় আহি পড়ল ইতিমধ্যে ভিন্নজনে ভিন্ন নিজৰ নিজৰ মতামত প্রকাশ কৰিছে কিয়নো রাজনৈতিক এক বাতাবরণ সকলো ফালে আর আর আমি আর কথা পাতিম বজারলৈ যথেষ্ট সংখ্যক লোক আহিছে দাদা আপনার আসলে আইছো অকমান যেহেতু আগন্তুক লোকসভা নির্বাচন গতি বর্তমান সময়ত রাজনৈতিক প্রেক্ষাপটত
আপুনি কেনেকুৱা ধৰণৰ প্ৰাৰ্থী কেবাৰ অগ্ৰাধিকাৰ দিব বা কেনেকুৱা ধৰণৰ প্ৰাৰ্থী বিচাৰে কেনেকুৱা ধৰণৰ উন্নয়ন আপুনি বিচাৰে জি প্ৰতিনিধিয়ে নিৰ্বাচিত জনপ্ৰতিনিধিয়ে ৰাইজক পাহৰি নাযায় নিৰ্বাচন নিৰ্বাচিত হোৱাৰ পিছত তেনে প্ৰতিনিধি বিচৰাটোৱে সমষ্টৰ কাৰণে এটা শুভ লক্ষণ হ'ব কাৰণ এনে বৰ্তমান যেটো ভাৰতীয় ডেমোক্ৰেছি এটো ডেমোক্ৰেছি হৈ থকা নাই গণতন্ত্ৰটো বৰ্তমান গণতন্ত্ৰ হৈ থকা নাই কাৰণ এই গণতন্ত্ৰত মানুহে যেটো মৌলিক অধিকাৰ হেতু সাব্যস্ত কৰিবলৈ যাওঁতে বিপদতহে পৰে জি জন জনপ্ৰতিনিধিয়ে জনসাধাৰণৰ হিতৰ কাৰণে অবিৰত চিন্তা কৰে তেনেকুৱা জনপ্ৰতিনিধিক সাধাৰণতে সিনাকি কৰি বিচাৰি উলিয়াটো বৰ্তমান সময়ত জটিল হৈ পৰিছে সেয়েহে মানে একে আহাৰতে কবলৈ যথেষ্ট সমস্যা নিৰ্বাচিত সমস্যা একে আহাৰতে কবলৈ হয় বাইদেউ বজাৰ কৰিব আহিল নেকি নিৰ্বাচন আহিছে নহয় খবৰ পাইছে নাই পাইছো এবাৰ কেনেকুৱা কেনেকুৱা প্ৰাৰ্থী বিচাৰে আপোনালোকে ভাল প্ৰাৰ্থী লাগে আমাৰ ভাল প্ৰাৰ্থী লাগে ভোট দিবলৈ যিহেতু যাবই গতিকে আপোনাকে কেনেকুৱা ধৰণৰ উন্নয়ন বিচাৰিব যিগৰাকী প্ৰাৰ্থীক আপুনি পচন্দ কৰি ভোট প্ৰদান কৰিব সেই প্ৰাৰ্থীগৰাকীৰ পৰা আপুনি কেনেকুৱা ধৰণৰ উন্নয়ন বিচাৰিব আপোনাৰ অঞ্চলটোত উন্নয়ন কি বিচাৰিব কি উন্নয়ন হোৱাটো বিচাৰে উন্নয়ন ভাল লাগে আৰু ৰাস্তা ঘাট হ'ল নাই আপোনাৰ ৰাস্তা ঘাট ভাল লাগে ভাল লাগে হয় নিশ্চয় এনেদৰে আমি দেখাই আছো যিহেতু 7 তাৰিখ বজাৰত আছো ডাষ্ট কলাৰ আৰু বিভিন্নজন আছে আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান দাদা নিৰ্বাচন আহিছে গতিকে কেনেকুৱা ব্যস্ততা কেনেকুৱা আপোনালোকৰ মাজত ভাল ব্যস্ততাটো ভালেই ভাল চলি আছে আৰু আমাৰতো আৰু তেনেকুৱা ৰাজনীতি নাইয়েই হ'লেও আৰু ৰাইজে আৰু আগৰ নিচিনা নাই আৰু মানে আপোনালোকে বিবেকবোধ প্ৰদান কৰিব বিবেকবোধ কেনেকুৱা ধৰণৰ প্ৰাৰ্থী হোৱাটো প্ৰাৰ্থীগৰাকী কেনেকুৱা ধৰণৰ হোৱাটো বিচাৰে যিহেতু প্ৰতিটো দলৰে প্ৰাৰ্থী হৈছে প্ৰক্ষেপিত কৰিছে দলসমূহে গতিকে আপোনাৰ দৃষ্টিত প্ৰাৰ্থীগৰাকীয়ে কেনেকুৱা উন্নয়ন কৰাটো আপোনাৰ অঞ্চলটোত বিচাৰে ভাল দিল্লীত মাত মতা এজন ভাল প্ৰাৰ্থী এজন আমি বিচাৰোঁ সংসদত মাত মাতিব পৰা সজোৰে মাত মাতিব পৰা এজন প্ৰাৰ্থী বিচাৰে যিহেতু বজাৰলৈ বিভিন্ন জনৰ আগমন ঘটিয়ে আছে আৰু আছে বজাৰ কৰিবলৈ আহিলে দাদা পাৰ্টি দল বুলি আমি ক'ব নোখো আমাক লাগে ৰাইজৰ কাৰণে যি উন্নয়ন আমাক বা যিকোনো কাম ভাল কাম কৰাটোকে আমি বিচাৰোঁ তেনেকুৱা আমাক ৰাইজৰ নেতা লাগে ভাল কাম কৰা নেতা উন্নয়ন কি বিচাৰে আপোনালোকে উন্নয়ন এতিয়া সন্মান বুলি ক'লে আমি এতিয়া বহুত এতিয়া আমি চাকৰিৰ পৰা আহিছোঁ বজাৰ কৰিবলৈ ইয়াতে আমি এতিয়া গাত পাৰ হৈ আহিব লাগে যিকোনো ক্ষেত্ৰতে আমি বহুত অসুবিধাৰে আমি সাৱধান কৰিবলগীয়া হয় ধৰা স্কুল কলেজৰ লগিনে আমি ল'ৰা ছোৱালীবিলাকে বহুত আমি নাৱৰ দি পাৰ কৰিব আহিবলগীয়া হয় গতিকে তেনেকৈ আমি ৰাস্তা পদূলি বাকী দলং য'ত পিছপৰি আছে এইবিলাকক চাব লাগে সেইটো তেনেকৈ আমি মানে বিচাৰোঁ এগৰাকী ব্যৱসায়ো পাইছোঁ যিহেতু নিৰ্বাচন আহিছে গতিকে কেনেকুৱা আপোনালোকৰ ব্যস্ততা কেনেকুৱা সাধাৰণ জনতা হিচাপে আছো আৰু আমি মনে মনে কিবা এটা কল্পনা কৰিছোঁ কল্পনা কৰিছে কেনেকুৱা ধৰণৰ কল্পনা কৰিছে অলপ জনাব সব আমি ধৰক স্পষ্টকৈ ক'বলৈ বিচৰা নাই নিজৰ নিজৰ মনত আছে কেনেকুৱা ধৰণৰ প্ৰাৰ্থীক আপুনি এবাৰ অগ্ৰাধিকাৰ দিব নিৰ্বাচন আমি অন্তৰৰ পৰা যাক বিচাৰোঁ মনৰ পৰা যাক ভাল পাওঁ মানে পাৰ্টি চাই ভোট দিব নে প্ৰাৰ্থীগৰাকী চাই ভোট দিব না প্ৰাৰ্থীগৰাকী চাই দিম প্ৰাৰ্থী চাই ভোট হয় বাইদেউ বজাৰ কৰিবলৈ আহিলে কি কিনিলে নিৰ্বাচন আহিছে গাঁৱত চাগে এইকেইদিন চাগে নিৰ্বাচনৰ আলোচনা চলি আছে গাঁৱে গাঁৱে চলি আছে বাৰু চলি আছে ভোট দিবলৈ আপুনি আহিব আহিম বাৰু আপোনালোকৰ অঞ্চলটোত উন্নয়ন হৈছে নাই উন্নয়ন হৈছে নাই ৰাস্তা ঘাট দলং এইবিলাক হৈছে নাই ধাৰণা লৈ আহিব যে মই এনেকুৱা প্ৰাৰ্থীক ভোট দিম যাতে আমাৰ গাঁওখনৰ উন্নয়ন কৰে গতিকে কেনেকুৱা ধৰণৰ প্ৰাৰ্থীক আপুনি এবাৰ ভোট দিব যে কি ভাবিছে দিম আৰু ভাবি আছো আৰু মনত যাক দিম আৰু তাকে দিম আৰু মনত ভাবি আছে তেওঁ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু নিৰ্বাচন বুলি ক'লে সকলোৰে মাজত ব্যস্ততা অধিক বৃদ্ধি পায় কোনোৱে প্ৰাৰ্থী চাই ভোট দিয়ে কোনোৱে দল চাই ভোট দিয়ে কোনোৱে বিবেক ভোট প্ৰদান কৰে গতিকে আপোনালোকে কেনেকুৱা এবাৰ কি ভাবিছে কেনেকুৱা ধৰণৰ উন্নয়ন আশা কৰিছে আমি প্ৰাৰ্থী চাই দিম
পার্টি চাই দিম আর যিজন মানে পার্টিয়ে ভাল কাম করিছে তেখেতৰকে আমি হেৰি কৰিম আৰু কেনেকুৱা ধৰণৰ উন্নয়ন আপোনাৰ গাঁওখনত বা আমাৰ গাঁৱত উন্নয়ন বুলিলে বহুত ভালে হৈছে আগত ৰাস্তা ঘাট সব বেয়া আছিল বৰ্তমান সব ঠিক হৈছে হ্যাঁ ধৰক আমি এতিয়া ঘৰ পাইছো লেটিন পাইছো ইত্যাদি বহুত ধৰণৰ আমি হাকুইতা পাইছো হ্যাঁ আৰু মানে কি এতিয়া ধৰক আগত আমাৰ চাউল কাৰ্ড নাছিল এইটো চৰকাৰ হৰিছত আমাক দিছে আমি সেইমতে আৰু চিন্তা কৰিম আৰু ভারতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।